নমস্কার, আপোনালোকে চাই আছে দ্য ক্ৰছ কাৰেণ্ট। আমি আজি লৈ আহিছোঁ এটা বিশেষ বিষয়, যিহেতু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে যে 150টা দিন ধৰি কংগ্ৰেছে ৰাষ্ট্ৰীয় পৰ্যায়ত আৰম্ভ কৰিছে ভাৰত জোৰো যাত্ৰা। 3500 কিলোমিটাৰ অতিক্ৰম কৰিবলগীয়া এই ভাৰত জোৰো যাত্ৰাই সামৰণি পৰিব কাশ্মীৰত, আৰু কাশ্মীৰত সামৰণি পৰিবলগীয়া এই ভাৰত জোৰো যাত্ৰাৰ পাছতেই দেখিবলৈ পোৱা গৈছে সেই ভাৰত জোৰো যাত্ৰাত বিভিন্ন শক্তি ঐক্যবদ্ধ হৈছে, নতুন প্ৰজন্ম ওলাই আহিছে, কংগ্ৰেছৰ বিভিন্ন নিষ্ক্ৰিয় কৰ্মী সেই ৰাজপথলৈকে ওলাই আহিছে। আৰু তাতকৈও ডাঙৰ বিষয়টো হৈ পৰিছে এই ভাৰত জোৰো যাত্ৰাই নিশ্চিতভাৱে বিজেপিৰ প্ৰতি এক প্ৰত্যাহ্বান হৈ পৰিছে, কাৰণ দেখিবলৈ পোৱা গৈছে পূজা ভাতৰ দৰে অভিনেত্ৰীও ৰাজপথলৈকে ওলাই আহিছে। সেয়া কানহায়া কুমাৰ হওক বা অন্যান্য নেতা হওক, অসমৰ পৰা যোৱা দল সংগঠন হওক, এটা কথাটো সত্য, এই ভাৰত জোৰো যাত্ৰাৰ জৰিয়তে ৰাহুল গান্ধীয়ে জনমানসত নিজৰ ব্যক্তিত্বৰ এক বেলেগ এটা প্ৰতিমূৰ্তি স্থাপন কৰিবলৈ সক্ষম হৈছে। আৰু এই সমগ্ৰ ভাৰত জোৰো যাত্ৰাই 2024ৰ লোকসভা নিৰ্বাচনত কেনেধৰণৰ প্ৰভাৱ পেলাব তাক কেন্দ্ৰ কৰিও বিভিন্ন আলোচনা হৈছে, কাৰণ সমুখত 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে সমুখত গুজৰাটৰ নিৰ্বাচন, সমুখত হিমাচল প্ৰদেশৰ নিৰ্বাচন। এইবাৰ আহোঁ অসমৰ প্ৰসংগলৈ। ৰাষ্ট্ৰীয় কংগ্ৰেছৰ এই ভাৰত জোৰো যাত্ৰাৰ সমান্তৰালকৈয়ে দেখিবলৈ পোৱা গ'ল অসমে সেই একে আৰ্হিত আৰম্ভ কৰিলে ধুবুৰীৰ পৰা শদিয়ালৈ এক বিশেষ যাত্ৰা, আৰু সেই যাত্ৰাৰো নাম দিয়া হ'ল ভাৰত জোৰো যাত্ৰা অসম। আৰু এই ভাৰত জোৰো যাত্ৰা অসমৰ যি কাৰ্যসূচী দেখিবলৈ পোৱা গ'ল, যে ধুবুৰীত যি আৰম্ভ হ'ল, সেই ধুবুৰীত দেখিবলৈ পোৱা গ'ল অসংখ্য মানুহৰ সমাগম। আমি কালিৰ এই দ্য ক্ৰছ কাৰেণ্টৰ বিশেষ অনুষ্ঠান পলিটিক্স অৱ দ্য ডেট এটা বিশেষ প্ৰশ্নৰে আমাৰ এই আলোচনা আৰম্ভ কৰিছিলোঁ, কংগ্ৰেছৰ পদযাত্ৰা ধুবুৰীৰ পৰা কিয়। আজি সেই সমগ্ৰ কথা পাতিবলৈ বিচাৰিম আমাৰ এই বিশেষ অনুষ্ঠানত। নমস্কাৰ, মই মনীষা কলিতা, আপোনালোকে চাই আছে দ্য ক্ৰছ কাৰেণ্টৰ বিশেষ অনুষ্ঠান পলিটিক্স অৱ দ্য ডে। আৰু আজি আমি পুনৰবাৰ কৈছোঁ অসমৰ কথাখিনি অনুসৰি দিবলৈ বিচাৰিছোঁ। কংগ্ৰেছৰ এই যি পদযাত্ৰা কালি দিনে আমি ধুবুৰীৰ পৰা কিয়, আৰু তাত আপুনি এক মূল যে ধুবুৰীৰ পৰা আৰম্ভ কৰা কংগ্ৰেছৰ এ আৰ ডি এফৰ বহু বহু কৰিব পাৰে যে ধুবুৰী কংগ্ৰেছৰ সেই জনগোধি আৰম্ভ হ'ব পাৰে। আৰু আজিৰ দিনটো তাকেই যেন প্ৰতীয়মান হয়, কাৰণ অসমত জামুক ঠাইখিনিত এ আৰ ডি এফ প্ৰধান বদৰুদ্দিন আজমল কৰি পেলালে এয়া ভাৰত জোৰো যাত্ৰা নহয়, ভাৰত জোৰো যাত্ৰা। আৰু কংগ্ৰেছে ভাৰত জোৰো যাত্ৰাৰ ঐক্যবদ্ধ কৰাত বিফল হৈছে। আপোনালোকে যিহেতু দেখিবলৈ পোৱা গৈছে যে ভাৰত জোৰো যাত্ৰা কেন্দ্ৰ কৰি আৰু আজিৰ দিনটো দেখিবলৈ পোৱা গৈছে এই ভাৰত জোৰো যাত্ৰাৰ অসমৰ যি ধুবুৰীৰ মাটি আবাদ হোৱাৰ যি পদযাত্ৰা, কাৰণ ধুবুৰীৰ যদি তেনেহ'লে নিশ্চিতভাৱে তেওঁৰ বৰ্তমান বদৰুদ্দিন আজমলক যাতে ধুবুৰীতে আবদ্ধ কৰি ৰাখিব পৰা যায়, সেইটো কাৰণে আমি মন কৰিব যে বহু সংখ্যালঘু ৰাইজ আজি ওলাইছে, আজি যে যাত্ৰা দেখিলোঁ বহু সংখ্যালঘু ৰাইজ আজি ওলাইছে, আৰু তেওঁলোকে যে সাম্প্ৰদায়িক শক্তি দুটা শক্তি কৰিব লাগিব, তাৰপৰা বিজেপিৰ প্ৰতি এইটোৱে তেওঁলোকৰ শ্ৰোতা। তাৰ অৰ্থ এইটোৱেই যে ধুবুৰীক কেন্দ্ৰ কৰি তেওঁলোকে ধুবুৰী কংগ্ৰেছে আৰু নতুন শক্তি মান্যতে তাতে প্ৰায় 35% মান্যতে তেওঁলোকে যাতে কংগ্ৰেছৰ আদৰি আৰু কংগ্ৰেছৰ সমষ্টিতে কংগ্ৰেছৰ সদায় কংগ্ৰেছৰ যোৱা বিধানসভা নিৰ্বাচন যায় তাতে কংগ্ৰেছৰ
আৰু সেই হিচাপত কংগ্ৰেছে ইউআইডিএফৰ কেইবাটাও অসম্ভৱ। আপুনি যদি এনেদৰে বৰপেটা ইউআইডিএফৰ প্ৰাৰ্থী যোৱাবাৰ দিয়ে বাৰু ইউআইডিএফৰ প্ৰাৰ্থী দিলোৱে বাৰু ঠিক দুটা সমষ্টি আছে, যি দুটা সমষ্টিত ইউআইডিএফৰ সমৰ্থন আছে সেইটা কলিয়াবৰ সমষ্টি আৰু নগাঁও সমষ্টি। ইতিমধ্যে যদি ইউআইডিএফৰ প্ৰকৃত স্বৰূপ আমি গম পাওঁ আৰু কংগ্ৰেছে যিটো কথা কৈছে যে ইউআইডিএফৰ লগত বিজেপিৰ সম্পৰ্ক আছে আৰু ইউআইডিএফ বিজেপিৰ নতুন মন্ত্ৰী এইটো যেতিয়া এষ্টাব্লিছ হ'ব তেতিয়া মাইনৰিটি মানুহে নিজৰ সক্ৰিয়তা বা নিজৰ অস্তিত্ব বজাই ৰাখিবৰ কাৰণে ইউআইডিএফ প্ৰতি লোৱাৰ কিন্তু আৰু যি কথাটো আজি বদৰি নাৰায়ণে নিজে আজি বাকী হৈছে যে কংগ্ৰেছৰ লগত কোনো মিত্ৰতা শেষ হোৱা নাই। সেই কথাও আপুনি কি ক'লে তেওঁ কিন্তু পুনৰ মিত্ৰতা তাত বদৰি নাৰায়ণে হয় তেওঁ দৌৰি আহিছে আহি পেলাই তেওঁ কালি যিটো কংগ্ৰেছ অভিযাত্ৰা আৰম্ভ কৰিছে বদৰি নাৰায়ণ আৰু বদৰি নাৰায়ণৰ কাৰণে কংগ্ৰেছক পুনৰ মিত্ৰতাৰ কৈছে আৰু তেওঁ কৈছে বিৰোধী দলসমূহক যদি একত্ৰিত কৰা নাযায় তেতিয়াহ'লে যেতিয়াই এনেধৰণৰ মিত্ৰতাৰ প্ৰসংগ কেন্দ্ৰ কৰি আৰম্ভ হয় বদৰুদ্দিন আজমল গুৱাহাটীৰ পৰা তেওঁ পুনৰ এই যে দিল্লী দৌৰে তেওঁ গতিকে ক'ৰবাত তেওঁ কংগ্ৰেছৰ ঐক্যবদ্ধ থাকিব বিচাৰে সেইখিনি দেখা পোৱা যায়। কাৰণ আজিৰ যিখিনি বক্তব্য আছে সেই বক্তব্যত তেওঁৰ উষ্ণ তেওঁৰ খং তেওঁৰ পতাকা সেই যিখিনি দেখিবলৈ পোৱা যায় ৰাজনীতি ইউ আই ডি সেই ৰাজনীতি ব্যৱসায়ীয় ব্যৱসায় তেওঁ উচিত কৰি ৰাখিব বাবেই যেতিয়া ইউ আই ডি এফ গঠন কৰিছিল বা তেখেতৰ ইউ আই ডি এফ কিন্তু আমি দেখিছোঁ তেওঁলোকে কেৱল সংখ্যালঘুৰ কাৰণে ৰাজনীতি নকৰা বুলি কয় যদিও তেওঁলোকে মূলতঃ ৰাজনীতি কৰে আৰু সেই ৰাজনীতি কৰিবলৈ যাওঁতে ইউ আই ডি এফ কৰে নিজাববীয়াকৈ অৰ্থ ব্যয় কৰে যাতে তেওঁ ব্যৱসায় থাকে থাকে। আপুনি মন কৰিব যে ষাঠি ব্যৱসায় আপুনি অসম বিধানসভাতো তাৰ দুই তিনি বছৰ আৰু অসম বিধানসভাত সেই প্ৰকৃত ষাঠি হওক বা তেওঁলোকৰ পৰিয়ালৰ লোকে কৰি আগৰ আগৰ বিজনেছটোৰ ক্ষেত্ৰত এইবাৰ বৰ্তমানৰ চৰকাৰখনে এই গ্ৰহণ কৰিছে যে আগৰ যি ধৰণৰ পৰিবহণ হয় সেই পৰিবহণৰ কোনো বাধা থাকিব নোৱাৰিব এনেধৰণৰ ইয়াৰ কথাটোৱে হ'ল যে বদৰি নাৰায়ণৰ ব্যৱসায় বৰ্তমানৰ চৰকাৰে পূৰ্বতে কংগ্ৰেছৰ লগত আছিলে আৰু সেই ব্যৱসায় কেন্দ্ৰীয় সংঘাত আছিলে আৰু যাৰ বাবে বদৰি নাৰায়ণৰ পৰিৱৰ্তে অন্য এজন সাগৰ ব্যৱসায় আনফল আপুনি নাজানে তেওঁ এই অভিযোগ কৰিছে তেওঁ তেওঁ কংগ্ৰেছে ছাপোৰ্ট কৰিছিলে এই কথাবিলাকৰ কাৰণে ব্যৱসায়িক সংঘাতৰ কাৰণে আছিলে বদৰি নাৰায়ণে বিজেপি আৰু কংগ্ৰেছ দুয়োটা দলৰ লগতে এটা কৰিছে আৰু তেওঁলোকে সম্পূৰ্ণ যে পৰিয়াল কেন্দ্ৰিক আছিল এই বিষয়টো যেতিয়ালৈকে সংখ্যালঘু ৰাইজে বুজি নাপাব তেতিয়ালৈকে কিন্তু সংখ্যালঘু ৰাইজৰ উন্নয়ন নহ'ব। কাৰণ বদৰি নাৰায়ণৰ পৰিয়ালৰ ব্যৱসায় থাকিবৰ কাৰণে ডুবাইত তেওঁলোকৰ ব্যৱসায় বিস্তাৰ কৰিবৰ কাৰণে আপুনি তেওঁলোকে ৰাজনীতি কৰিছে নহ'লে বদৰি নাৰায়ণ কিমান ইউআইডিএফৰ সভাপতি মানে ইউআইডিএফত বেলেগ এজন সভাপতি কিয় নহয় ইউআইডিএফত বেলেগ এজন নালাগে কিয় নহয় ইউআইডিএফত কি কাৰণে তেওঁ ভাতৃ কি কাৰণে পুত্ৰক তেওঁ বিচাৰ কৰে কাৰণ গোটেই পৰিচয় হৈছে যে সাধাৰণ যি সংখ্যালঘু ৰাইজ চৰকাৰী ৰাইজ সেই ৰাইজৰ গ্ৰুপটো দৌৰাৰ লগত বদৰি নাৰায়ণৰ কোনো আহি নাযায় তাৰ সেই মানুহৰ অস্তিত্বৰ লগত বদৰি নাৰায়ণৰ কোনো আহি বদৰি নাৰায়ণৰ বিষয়টো হ'ল তেওঁৰ যি ব্যৱসায় তেওঁ পৰিয়াল কেন্দ্ৰিক তাক অধিক সবল কৰাৰ বাবে তেওঁ আচলতে বিজেপি কংগ্ৰেছ দুয়োটা ধৰ্ম কেন্দ্ৰ কৰিব ধৰ্ম কেন্দ্ৰ কৰিব বদৰি নাৰায়ণৰ কংগ্ৰেছৰ লোকসভা নিৰ্বাচনক কেন্দ্ৰ কৰি চৌব্বিছ লোকসভা নিৰ্বাচনক কৰি কংগ্ৰেছে কিন্তু আৰম্ভ কৰি গৈছে বা আৰম্ভ এনে কোনো সম্ভাৱ্য তালিকা আছে নেকি যে কোন কোন সমষ্টিত তেওঁলোকে কেনেদৰে প্ৰাৰ্থী কৰি বা প্ৰস্তুত কৰি তেওঁলোকে চৌব্বিছৰ কংগ্ৰেছৰ
গুৱাহাটী লোকসভাৰ আপুনি মঙলদৈ দেখিলে যায় মঙলদৈত কংগ্ৰেছৰ প্ৰাৰ্থী তেওঁ মাধৱ ৰাজ্য মাধৱ ৰাজ্য সম্ভৱতঃ মঙলদৈ লোকসভা সমষ্টিত তেজপুৰ লোকসভা সমষ্টিত কংগ্ৰেছৰ সাংগঠনিক শক্তি প্ৰায়কেইটা সমষ্টিতে বিধানসভা সমষ্টিত আৰু সেই সমষ্টিত কংগ্ৰেছে সমৰ্থনৰ বাবে ভূপেন বৰাক প্ৰাৰ্থী কৰিছে। ভূপেন বৰা সভাপতি নিজে প্ৰাৰ্থী হ'ল আটাইতকৈ বেলেগ কংগ্ৰেছৰ বাবে আৰু থাকিল লখিমপুৰ ডিব্ৰুগড়। মই আশাৰ কাৰ্যালয় লখিমপুৰ আৰু ডিব্ৰুগড় এই দুটা সমষ্টিৰ কংগ্ৰেছে মিত্ৰজোঁটৰ প্ৰাৰ্থী কৰিব। আপুনি ডিব্ৰুগড়ত চাহ জনগোষ্ঠীৰ পৰিৱৰ্তে বিপুল গগৈ নামৰ আপত্তি নকৰিব বুলি কংগ্ৰেছৰ এগৰাকী কংগ্ৰেছৰ বিপৰীত হৈ কংগ্ৰেছৰ আছে। ঠিক সেইদৰে আপোনাক নগাঁও আৰু কলিয়াবৰ এই দুটা সমষ্টিত বৰ্তমান আৰু ঠিক তেনেকৈ সমানেশ্বৰ যিহেতু স্বাস্থ্য কংগ্ৰেছৰ প্ৰাৰ্থীৰ তালিকা হয়তো তেওঁলোকৰ যি যাত্ৰা সেই যাত্ৰাৰ আলোচনা কৰিব আৰু সকলো বিৰোধী কংগ্ৰেছৰ ভাৰতীয় যাত্ৰাত এবাৰ গৈ অধিক শক্তি এটা চেষ্টা চলাইছে আৰু অধিক আৰু বয়সমান আৰম্ভ কৰিছে। অজিত এতিয়াকৈ অসম চৰকাৰৰ যি বিভিন্ন পদক্ষেপ আছে বা বিভিন্ন সিদ্ধান্ত আছে তাৰ পৰা এটা কথাই যেন দেখিবলৈ পোৱা গৈছে, অসম চৰকাৰে আবকাৰী শুল্ক বৃদ্ধিৰে বা আবকাৰী কৰ সংগ্ৰহেৰে যেন অসমৰ ৰাজধানী প্ৰদক্ষিণ কৰাৰ দিশে আগবাঢ়িব খুজিছে। এতিয়া শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে একাধিক বাৰুকৈ চৰ্চাত আছে সুৰাৰ বিপণি আৰু লাইচেঞ্চ আৰু হয়তো হ'ব পাৰে। গতিকে সুৰাকেই বাৰে বাৰে ৰাজহ সংগ্ৰহৰ মূল কেন্দ্ৰ বুলি স্থাপন হৈছে। তেনে সময়তে পৰিৱৰ্তে উত্তৰ দিছে যে লোকেল ফুলৰ এটা মৃত্যু হোৱাতকৈ ভাল নহয়। আজিৰ দিনটো বিশেষ হোৱা গৈছে নিযুক্তি কৰ্মীয়ে কৈছে যে বাহিৰৰ মদ খিনি খোৱাতকৈ আপুনি যে অসমত বেছিভাগ থলুৱা মদ খাওক, অৰ্থাৎ কেনেধৰণৰ সাগৰ যোগাবলৈ অসমৰ যিটো ব্যৱস্থাপনাৰ ব্যৱস্থাটোত সম্পৰ্কিত আগবঢ়াবলৈ চেষ্টা কৰিছে। নহয় মনিতা, যদি আপুনি এতিয়া পৰিৱৰ্তন যদি তেতিয়াহ'লে তেওঁ এই কাৰ্য দুয়োটা কৰিলে আৰু ৰূপ যদি কৰিলে যদি বিজেপিৰ বিধায়কসকলৰ নিচিনা কংগ্ৰেছৰ বিধায়কসকলৰ তেওঁ তীব্ৰ সমালোচনা কৰিলে নতুন প্ৰজন্মক সংসদমুখী আগবঢ়াই নিয়ে এই ধৰণৰ কথা বতৰা ক'লে হয় চৰকাৰ যদি আপুনি চাই মন কৰিব যে চৰকাৰে ৰাষ্ট্ৰৰ বিৰুদ্ধে এটা সাহসী পদক্ষেপ প্ৰত্যাহ্বানমূলক পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰ আৰু ডাক নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত চৰকাৰ আৰক্ষী আৰু মুখ্যমন্ত্ৰী পদক্ষেপ লৈছে। এই কথা যুগ যুগ ধৰি মানুহৰ চৰকাৰ চৰকাৰতকৈ তেওঁ ড্ৰাগছৰ বিৰুদ্ধে একেবাৰে বিৰুদ্ধে কাম কৰিছে। ড্ৰাগছৰ গতিকে ড্ৰাগছ ব্যৱহাৰ বন্ধ কৰি আকৌ পদৰ যোগাযোগৰ দুমুখীয়া যিটো নীতি সেই কথাটো অৰ্থনৈতিক অৱস্থা বাৰে বাৰে চৰকাৰে প্ৰায় চল্লিছ শতমান কোটি টকা এতিয়া চৰকাৰে এই ঋণ লৈছে চৰকাৰে আঁচনি উন্নয়ন এই ঋণৰ দ্বাৰা চৰকাৰে এটা যাব লাগিব আৰু আঁচনি যদি নকৰে তেতিয়াহ'লে গতিকে ঋণো ঘূৰাব লাগিব আঁচনিও সম্পূৰ্ণ কেনে মুহূৰ্তত চৰকাৰে ৰাজহৰ তাৰে লক্ষ্য হৈছে যে চৰকাৰে পৰিৱৰ্তিত যে আজিকালি ইমান কৰিছে যিকোনো সময় হয় নহয় আবকাৰী শুল্ক ল'ব বিচাৰিছে যে আবকাৰী শুল্ক হয় যে বা বহিৰাজ্যলৈ বা মদৰ যি চালান হয় অৰুণাচলৰ কথা কোৱা হয়
নলবাৰীত শুনিছোঁ এবাৰ নতুনকৈ আৰু চতুৰ্থ চতুৰ্থ মডেল দোকান দেখা পাব গতিকে নলবাৰীত নতুন প্ৰজন্ম যদি কলেজ তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকে সেই তেনেকৈ গতিকে চোৰাৰ দোকান টেণ্ডেঞ্চকেইটা সাধাৰণতে আহি যায় বা এটা মানুহ হয় বা হয় সেই বস্তুটো নোহোৱা কৰিবলৈ চৰকাৰখনে মই ভাবোঁ যে ইতিবাচক আৰু সমালোচনা ৰাখিব পৰা চৰকাৰখনে চৰকাৰে নিজে উৎসাহ যোগাব তুমি এফালে ডাক্তৰ তুমি চলাবা আৰু পিছফালে তুমি মানুহ ক'বা যে ইমান খুৰা খুৰা খাব লাগে এই নীতিটো চৰকাৰে পৰিহাৰ কৰিব লাগে চাব গ'লে চৰকাৰখনে অসমত খুৰাৰ ব্যৱসায় বা পূৰা নিশ্চিত কৰিব লাগিব নীতি হ'ব লাগিব গুজৰাটত নাই গুজৰাট মডেলৰ কথা আমি কওঁ গুজৰাটত নাই বিহাৰত নাই তেনেধৰণে চৰকাৰখনে আচলতে এটা নীতি হ'ব লাগিছিল যে মানুহক সুৰক্ষিত কৰিব লাগিব তেতিয়া আপুনি যদি আমাৰ সাজৰ ঠাইত সেইবিলাক স্বাস্থ্যসন্মত আৰু সেইখিনিকে যদি আমি ভাল কৰোঁ গুজৰাট এদিন কৰিব হয় সাজৰ কথা আহিছে দিল্লীৰ কথা আহিছে তেতিয়াহ'লে চুবাৰ বাকী থাকিব কিন্তু এই বিলাতী চোৱাবিলাক পিছলি যাবলৈ বিচৰা নাই নতুন ভাৰতৰ বহি থকা যিসকল এতিয়া কিন্তু সঁচাকৈয়ে মানুহক নিচাসক্ত কৰি নিচাগ্ৰস্ত কৰি ৰাজ্যৰ অৰ্থনীতি টনকিয়াল কৰাটো কিমান দূৰ সমীচীন বা সঁচাকৈয়ে সম্ভৱ নে বাৰু আমি দ্য ক্ৰছ কাৰেণ্টৰ আজিৰ অনুষ্ঠানৰ পৰা বিদায় ল'ম তেতিয়া যদি সম্ভৱ হয় মই আমাৰ পি চি আৰ টীমৰ সৈতে যোগাযোগ কৰিবলৈ বিচাৰিম হয়তো আমাৰ যোগাযোগ বিচ্ছিন্ন হৈছে কিন্তু এই মুহূৰ্তত দ্য ক্ৰছ কাৰেণ্টৰ আমাৰ এই আমাৰ পি চি আৰ টীমৰ সৈতে আমাৰ যোগাযোগ সম্ভৱ হৈছে আৰু আমি আপোনালোকক আজিৰ দিনটোত যিটো মন্তব্যই দিনটোৰ ৰাজনীতিত এক বিশেষ ভূমিকা গ্ৰহণ কৰিলে সেই মন্তব্যটো আমি আপোনালোকক আগবঢ়াম আৰু তেতিয়ালৈকে দ্য ক্ৰছ কাৰেণ্টৰ আজিৰ এই বিশেষ অনুষ্ঠান পলিটিক্স অৱ দ্য ডেৰ পৰা পৰিচালন সম্পাদক বেদব্ৰত বৰা আৰু মই মনীষাই আপোনালোকৰ পৰা বিদায় লৈছোঁ চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট কিন্তু শুনিবলৈ নাপাহৰিব অনুষ্ঠানৰ লগে লগে আপোনালোকলৈ আগবঢ়োৱা AIUDF প্ৰধান বদৰুদ্দিন আজমলৰ সেই বিশেষ মন্তব্যটো আপুনি যিটো অলপ পলিটিচিয়ান নহয় পলিটিক্সৰ গেমেই নাজানে পইচা লৈ আছে হেমন্তৰ পৰা কেনেকৈ পলিটিক্স কৰিব মগজ আছে চব আছে এতিয়া মিনিষ্ট্ৰী নাই দুইবাৰ তিনিবাৰ হৈ গ'ল চবৰে বাৰী বা মাটি বিক্ৰী কৰি আছে দোকান বিক্ৰী কৰি আছে কৰি কৰি খাই আছে আপোনালোকে আপোনালোকে যিটো এটা কথা আপুনি যিটো বহুত দিন বাকী আপুনি ডেৰ বৰছ ভাৰত জোৰতো ধুবুৰীৰ পৰা কৰিলে
দেখা গৈছে যত যত ইউডিএফৰ মানে মজবুত তাতে তেওঁলোকে কংগ্ৰেছে ব্যস্ত হৈ আছে, আপাৰ আসাম তেওঁলোকে বাদ দিলে, ইলেকশ্যন হৈ আছে, দেউৰী ইলেকশ্যন 8 তাৰিখে, তেওঁলোকে কেম্পেইন চলাব যোৱা নাই, কি ক'ব এতিয়া? একে কথা, মই আজি যদি বাহিৰত ঘূৰিবলৈ যাওঁ, মই প্ৰথমত ক'ত যাওঁ? ডুবাইত যাওঁ, কাৰণ আমাৰ তাত বেছ আছে, চৌদিত যাম আমাৰ বেছ আছে, লণ্ডন আমি যাম আমাৰ বেছ আছে, যি জেগাবিলাক আজি স্পেইন মইতো যোৱা নাই, মোৰ লাইফত যোৱা নাই, হা আমিতো যোৱা নাই, এনেকুৱা হাজাৰ হাজাৰ জেগা আছে। মই বিজনেছৰ কাৰণে আগে ছিংগাপুৰ গৈছোঁ, বেংকক গৈছোঁ, থাইলেণ্ড গৈছোঁ, ইণ্ডোনেছিয়া গৈছোঁ, মালয়েছিয়া গৈছোঁ, বাৰ বাৰ মোৰ পাছপৰ্টত আছে, এনে তাত আমাৰ ভেটি আছে, এতিয়া মোৰ নৰাজা, মই নাযাওঁ, মোৰ নৰাজা, এ কিয়বলে চালি জাৰি চাই গৈছে, গতিকে তাত আমাৰ কোনো ভেটিয়ে নাই। লাষ্ট দুই ইলেকশ্যনে কি প্ৰুভ কৰিছে? উজনি অসমত, উজনি অসমত শেষ হৈ গৈছে, ঘুমাবৰ জেগা নহয়, তাৰ ঘৰত বহি বোলে পাঁচটা চাহ খুৱাব, সেইটোও জেগা নাই। যে কংগ্ৰেছৰ বহু বিধায়ক আপোনালোকৰ কাৰণে সমষ্টিত জিকি আহিছে, তেনেকে লোকসভাতো গৌৰৱ গগৈ আপোনালোকৰ কাৰণে জিকি আহিছিল নেকি? দুবাৰকৈ জিকিছে, এইবাৰ যদি আপোনালোকক সহায় নলয় তেতিয়াহ'লে, এইবাৰ যদি হিচাপ কৰক না, যদি তাৰমানে এলায়েন্স নহয় 24ত কংগ্ৰেছ বিগ জিৰো হ'ব বা নাইকিয়া হৈ যাব, কি সেইটো ক'ব খুজিছে আপুনি? তাৰপিছত দুই চামাৰৰ পৰা দিব, আমি আগৰ পৰা কৈছোঁ। আপোনালোকে বিজেপিৰ লগত বুজাব, তেওঁ কংগ্ৰেছে সদায় অভিযোগ কৰে সাম্প্ৰদায়িক দল বুলি, গতিকে সেইটো আপোনালোকে কেনেকুৱা প্ৰতিক্ৰিয়া ব্যক্ত কৰে? আপোনালোকৰ দল সাম্প্ৰদায়িক দল বুলি তেওঁলোকে অভিহিত কৰি আছে, সাম্প্ৰদায়িক দল ইউডিএফ মানে হেৰি পাৰ্টি নহয়, ভাই সেকুলাৰ নহয়। তুমি যদি তোমাৰ চকুত বেমাৰ থাকে, চকুত যদি বেমাৰ থাকে আৰু ঘোঁৰাক তুমি যদি ঘাঁহা দেখে, তেতিয়াটো আমাৰ প্ৰব্লেম নেকি? তোমালোক নেত্ৰালয়ত যাওক, চবৰ চকুত ট্ৰিটমেণ্ট কৰক, সেইটো আপোনালোকৰ প্ৰব্লেম, এইটো আমাৰতো কোনো প্ৰব্লেম নাই। আমি কিয় মানি ল'ম বুলি আমি বিজেপিৰ পিঠিত, ই অকল বিজেপিৰ এ বি চি ডি ই এফ জেড তক লৈকে আছে, 100% বুঢ়াই আছে কংগ্ৰেছ। আপোনালোকৰ ভিতৰুৱা বুজাবুজি বিৰোধী যিমান কংগ্ৰেছে হওক, মানে মই যিমান কথা কৈ আছো সেইটো ভিতৰুৱাইতো বুজাবুজি আছে কংগ্ৰেছ আৰু বিজেপিৰ, ভিতৰুৱা পইচাৰ লেনদেন আছে, মাল পানী আছে, দেখাত এটা কয় ভিতৰে ভিতৰে এখন এটা কৰে এনেকে কৈ আছে। আচ্ছা, উজনিত কংগ্ৰেছ কি খতম হৈ গ'ল নেকি, মানে যাৰ কাৰণে তেওঁলোকে উজনিত ষ্টাৰ্ট কৰিব নোৱাৰিলে? আপুনি কি কয়, তাত গৈ বহাৰ কোনো জেগা আছে? মানুহৰ লগত কণ্টেক্ট চেছ হৈ 50 জন মানুহ বহিব পাব পাৰিব নেকি, 100 জন মানুহ খালি দিব পাৰিব নেকি? নাই, সেইটোৱে কৰিব লাগিছিল, কৰা নাই, কিয় সাহস নাই, তাত গৈ সকলো বহাৰ জেগা নাই উজনিত।